নমস্কাৰ, আজিৰ এই ভিডিঅ'টো জানোৱা হওক মেষ ৰাশিৰ লোকসকলৰ বাবে নৱেম্বৰৰ মাহটো কেনেকুৱা যাব। মেষ ৰাশিৰ লোকসকলৰ নামৰ প্ৰথমটো আখৰ হৈছে অ, ল বা দীৰ্ঘয়ী। কিছুমানৰ ক্ষেত্ৰত স্পেচিফিক ক্ষেত্ৰত বেলেগো হ'ব পাৰে। চ' আপোনালোকে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে এই ভিডিঅ'টো চাই যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো অল ছিলেক্ট কৰি দিব। চ' প্ৰথমতে জানোৱা হওক মেষ ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। মেষ ৰাশিৰ অধিপতি হৈছে মংগল গ্ৰহটো। মংগল গ্ৰহটো বৰ্তমান সপ্তম ঘৰত আছে আৰু শুক্ৰ গ্ৰহটো মানে মংগলৰ কাৰণে হ'ল এটা নিউট্ৰেল প্লেনেট। চ' যিহেতু এটা কেন্দ্ৰস্থানস্থ হয় মংগলৰ সপ্তম দৃষ্টি লগ্নতে পৰি আছে, এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় এনাৰ্জি ফিল কৰিব। এইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যৰ বিশেষ অসুবিধা হ'ব নালাগে। মংগল আৰু বুধৰ কনজাংচনটো অৱশ্যে ইয়াতে ইমান এটা ঠিক নহয়। আপোনাৰ স্কিন ৰিলেটেড অলপ অসুখ হ'ব পাৰে, খজুৱতি হওক বা ছালৰ ৰোগে হওক বা চকু কাণ নাক বা যেনেকুৱা ধৰি লওক এলাৰ্জি বা যিটো হাঁচি আহি থকা তেনেকুৱা ধৰণৰ অলপ অসুবিধা পাব পাৰে, অন্যথা বেলেগ বেমাৰ হ'ব নালাগে। তাৰপিছত আপোনাৰ যিটো ৰোগৰ স্থান, ৰোগৰ স্থানৰ ক্ষেত্ৰত যদি চাওঁ, ৰোগৰ স্থানৰ অধিপতিও হৈছে বুধ গ্ৰহটো। ইয়াতে বুধ গ্ৰহটোৰ অধিপতি হয় যিহেতু মংগলৰ লগত ইয়াতে কনজাংচন হৈ আছে, কিমান তাৰিখলৈকে থাকিব ইয়াতে 21 তাৰিখলৈকে, 21 নৱেম্বৰ তাৰিখলৈকে যিহেতু ইয়াতে থাকিব। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ স্কিন ৰিলেটেড অলপ অসুখ হ'ব পাৰে, খজুৱতি বা ছালৰ ৰোগ বা চকু কাণ নাক গল এইবিলাক ৰিলেটেড আপোনালোকৰ অসুখ অলপ দেখা দিব পাৰে, অলপ সাৱধান হ'ব। চ' বিশেষকৈ ধূলি বালিৰ পৰা অলপ সাৱধান থাকিব, স্কিন ৰিলেটেড অলপ চাফাকৈ থাকিব, চাফ চিকুণকৈ থাকিব, তেতিয়া ইমান এটা অসুবিধা নাই। তাৰপিছত যদি চাওঁ এতিয়া আপোনালোকৰ ধনস্থানৰ ক্ষেত্ৰত, ধনস্থানৰ অধিপতি হৈছে আপোনালোকৰ ছেভিংছৰ স্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো। শুক্ৰ গ্ৰহটো যিহেতু বৰ্তমান আপোনালোকৰ ভাগ্যৰ স্থানত আছে, বহুত ভাল পজিশ্যনত আছে, ষ্ট্ৰং পজিশ্যনত আছে। চ' এইখিনি সময়ছোৱাত ভাগ্যৰ জৰিয়তে আপোনালোকৰ টকা পইচাৰ ক্ষেত্ৰত, ছেভিংছৰ ক্ষেত্ৰত বৃদ্ধি হ'ব। ৰাহু গ্ৰহটো ইয়াতে থকাৰ কাৰণে আপোনালোকৰ টকা পইচাৰ ছেভিংছৰ ক্ষেত্ৰত অলপ ধৰি লওক আপ ডাউন ফ্লাকচুৱেশ্যন দেখা দিব পাৰে। আপোনালোকে এইখিনি সময়ছোৱাত বুদ্ধিৰ ব্যৱহাৰ কৰি আপোনালোকৰ চতুৰালিৰ দ্বাৰাই এইখিনি সময়ছোৱাত মানে কথা বতৰাৰ ক্ষেত্ৰতো ভাল হৈছে আৰু আপোনালোকৰ ইয়াতে ইনকামৰ ক্ষেত্ৰতো ভাল হৈছে, মানে বৃদ্ধিৰ ক্ষেত্ৰত, জমা ধনৰ বৃদ্ধিৰ ক্ষেত্ৰত ভাল হৈছে। ৰাহু গ্ৰহটো ইয়াতে উচ্চস্থ ৰাশিত আছে, উচ্চস্থ ৰাশিত মানে হাইলি এক্টিভেটেড হৈ আছে। চ' আপোনালোকৰ যিবিলাক উৎসবিলাক থাকিব, উৎসবিলাক মানে ধৰি লওক আপোনালোকে আগৰ পৰাই ছেভিংছ কৰিব বা কিবা যদি কিনিম বুলি ভাবি আছে, টাৰ্গেট লৈ আছে, এইখিনি সময়ছোৱা আপোনালোকৰ কাৰণে ভাল। কাৰণ কিয় কৈছোঁ, শুক্ৰ গ্ৰহটোৰ স্থিতি ভাগ্যৰ স্থানত আছে, আপোনালোকৰ ধনস্থানৰ অধিপতি, ধনৰ ফালৰ পৰা আপোনালোকৰ ছাপৰ্ট নিশ্চয় পাবই পাব এইখিনি সময়ছোৱাত। তাৰপিছত যদি চাওঁ আপোনালোকৰ ইনকামৰ স্থানৰ ক্ষেত্ৰত, ইনকামৰ স্থানৰ অধিপতি হৈছে শনি গ্রহটো আৰু আপোনালোকৰ কৰ্মস্থানৰ অধিপতি হৈছে শনি গ্ৰহটো। শনি গ্ৰহটো যিহেতু ইয়াতেই থাকিব গোটেই মাহটো, চ' আপোনালোকৰ ক্ষেত্ৰত বিশেষ ভালে দেখা গৈছে। বৃহস্পতি গ্ৰহটো ইয়াৰ পৰা 21 নৱেম্বৰ তাৰিখে আপোনালোকৰ ইনকামৰ স্থানত যেতিয়া আহিব, ভাগ্যৰ স্থানৰ অধিপতি হৈ যেতিয়া ইনকামৰ স্থানত বৃহস্পতি গ্ৰহটো আহি যাব, তেতিয়া আপোনালোকৰ নিশ্চয় ইনকামৰ ক্ষেত্ৰত বৃদ্ধি হ'ব। লগতে বৃহস্পতি গ্ৰহটো ইয়াতে ব্যয়ৰ স্থানৰো অধিপতি হয়। চ' আপোনালোকৰ অলপ খৰচো থাকিব ইনকামৰ ক্ষেত্ৰত, খৰচ কৰিহে আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে। অলপ মানে আপোনালোকৰ ইনকামত বৃদ্ধিৰ ক্ষেত্ৰত ইনভেষ্টমেণ্টৰ দৰকাৰ হৈ আছে, ঠিক আছে। চ' ধনৰ ক্ষেত্ৰত আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে, ছেভিংছৰ ক্ষেত্ৰত অলপ নজৰ ৰাখিলে হ'ল, আপোনালোকে অলপ প্লেনিং কৰি ৰাখিলে হ'ল, বাকী অসুবিধা নাই। এতিয়া যদি চাওঁ আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত, কৰ্মস্থানৰ অধিপতি ইয়াতে শনি গ্ৰহটো যিহেতু ইয়াতে গোটেই মাহটো থাকিব, ইয়াতে ষষ্ঠ মহাপুৰুষ বনাই আছে, বক্ৰী অৱস্থাত আছে, অলপ অস্থিৰতা থাকিব পাৰে, কৰ্মস্থানত অলপ কামৰ প্ৰেছাৰ বাঢ়িব পাৰে, কিন্তু আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে। বৃহস্পতি গ্ৰহটো ইয়াতে নিষ্পংগ ৰাজযোগ বনাই আছে 21 নৱেম্বৰ তাৰিখলৈকে, তাৰপিছত আপোনালোকৰ ভাগ্যৰ স্থানত যাব। 21 নৱেম্বৰ তাৰিখৰ পিছৰ পৰাটো বহুত ভালেই হ'ল, শনি গ্ৰহটোৱে ইয়াতে আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা অভিয়াছলি আনিব। এতিয়া আপোনালোকৰ কৰ্মস্থানৰ অধিপতি শনি গ্ৰহটো নিজে অধিপতি হয় যিহেতু কৰ্মস্থানতে বহি আছে, চ' এইখিনি সময়ছোৱাত আপুনি লো যন্ত্ৰপাতি বা নিৰ্মাণ বা চিভিল ইঞ্জিনিয়াৰিং ৰিলেটেড বা কলা বৰণৰ বস্তুৰ ব্যৱসায়, যেনে তেল তিলৰ ব্যৱসায় বা জোতা চেণ্ডেলৰ ব্যৱসায় বা ফাৰ্নিচাৰ, তাৰপিছত তোমাৰ হৈছে প্ৰাইভেট যিবিলাক চাকৰি থাকিব বা যিবিলাক ধৰি লওক ছাৰ্ভিচ কমিছন হয়, যেনেকুৱা ধৰি লওক পাব্লিক ছাৰ্ভিচ কমিছন, এইবিলাকৰ ক্ষেত্ৰতো ভাল আছে বৰ্তমান সময়ছোৱাত। তাৰপিছত আৰু কিছুমান আছে যেনেকুৱা ধৰি লওক অইল ৰিলেটেড চেক্টৰ বা যিবিলাকত গোন্ধ থকা
বাধাই বা সিমেন্ট রিলেটেড তো মই কলোঁ এইবিলাক ক্ষেত্ৰত চেষ্টা খুব কৰিব কৰিব তেতিয়া আপোনালোকৰ নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব। এতিয়া যদি চাওঁ আপোনালোকৰ ধৰ্মস্থানৰ ক্ষেত্ৰত ধৰ্ম ভাগ্য পিতা তাৰপিছত গুৰুজনৰ ক্ষেত্ৰত সেইটো চোৱা যায় আপোনালোকৰ এই নৱম ঘৰটোৰ পৰা। নৱম ঘৰটোৰ অধিপতি বৃহস্পতি বৰ্তমান নিজ পংগ ৰাজ্যোগ বনাই আছে 21 নৱেম্বৰ তাৰিখলৈকে। চ' সেইখিনি সময়ছোৱাত ধৰ্মকৰ্মৰ ক্ষেত্ৰত উচ্চ শিক্ষাৰ ক্ষেত্ৰতে বা বিদেশ ভ্ৰমণ যদি কৰিব বিচাৰি আছে সেইটো ক্ষেত্ৰতো সহায় সুযোগবিলাক অলপ কষ্টৰ মাজেদিহে আহিব। শুক্ৰ গ্ৰহটো এটা নেচাৰেল এটা মানে বেনিফিক প্লেনেট হয়, প্ৰাকৃতিকভাৱে যিটো ধৰি লওক বহুত বেনিফিক হয়, লাভদায়ক প্লেনেট হয়। এই শুক্ৰ গ্ৰহটোৰ স্থিতি যিহেতু বৰ্তমান সময়ছোৱাত ভাগ্যৰ স্থানত আছে, শত্ৰু ৰাহিষ্ট হৈ আছে কিন্তু বৰ্তমান যিহেতু ভাগ্যৰ স্থানত আছে, শুভ গ্ৰহ হয়, ত্ৰিকোণ স্থানত আছে, চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ধন টকা পইচাৰ ক্ষেত্ৰত বিশেষভাৱে আপোনালোকৰ বৃদ্ধি হ'ব। শুক্ৰ গ্ৰহটো ইয়াৰ পৰা দৃষ্টি থাকিব আপোনালোকৰ পৰাক্ৰমৰ স্থানত। এইখিনি সময়ছোৱাত আপোনালোকৰ ভাই ভনীৰ ফালৰ পৰাও নিশ্চয় ছাপৰ্ট লাভ কৰিব পাৰিব। শুক্ৰ গ্ৰহটো হৈছে সুখ সম্ভোগ বৈভৱ ঐশ্বৰ্য এইবিলাকৰ কাৰক হয়। চ' আপোনালোকৰ এইখিনি সময়ছোৱাত ভাগ্যৰ জৰিয়তে সুখ ভোগৰ ক্ষেত্ৰত আপোনালোকে যদি ধৰি লওক গাড়ী এখনে ল'ব বিচাৰি আছে বা সম্পদ সা সম্পত্তিৰ বৃদ্ধিৰ ক্ষেত্ৰত ভাবি আছে তেতিয়াহ'লে পৰাক্ৰম কৰক, কষ্ট কৰক, তেতিয়া আপোনালোকৰ নিশ্চয় ভাল ফল আশা কৰিব পাৰে। এতিয়া যদি চাওঁ আপোনালোকৰ প্ৰেমৰ স্থানৰ ক্ষেত্ৰত আৰু বিবাহৰ স্থানৰ ক্ষেত্ৰত, প্ৰেমৰ স্থান হৈছে এইটো স্থানৰ অধিপতি, মই ইয়াতে দেখুৱাই দিছোঁ আপোনালোকক, প্ৰেমৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো আহি 17 নৱেম্বৰ তাৰিখলৈকে এইটো মানে সপ্তম ঘৰত যিটো বিবাহৰ স্থান হয়, বিবাহৰ স্থানত যিহেতু ইয়াতে বহি আছে, চ' সেইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত, প্ৰেম বিবাহৰ ক্ষেত্ৰত, প্ৰেমক বিবাহত ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত বিশেষ ভাল সময়। এইখিনি সময়ছোৱাত আপোনালোকৰ কথা বতৰাত আগবাঢ়িব পাৰে 17 নৱেম্বৰৰ আগৰ সময়ছোৱাত, 17 নৱেম্বৰ আগৰ সময়ছোৱাত আগবাঢ়িব পাৰে কিন্তু তাতে অলপ প্ৰিকচন ল'ব লাগিব, মানে কি সাৱধানতা অৱলম্বন কৰিব লাগিব। কিয় কৈছোঁ যে নিশস্থ ৰাহিত আছে, গ্ৰহ এটা নিশ্চস্থ ৰাহিত থাকিলে হেল্প কৰিবলৈ নোখোজে বা ইনএক্টিভ অৱস্থাত থাকে। চ' এইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত আপুনি অলপ নিজস্বভাৱে ধৰি লওক ব্ৰেইন খটুৱাই হ'লেও আপোনালোকে কামত আগবাঢ়িব লাগিব। লগতে দেখিবলৈ পাৰিছে মংগল গ্ৰহটো বহি আছে, মংগল গ্ৰহটো আকৌ অধৈৰ্যৰ কাৰক হয়। চ' এইখিনি সময়ছোৱাত আপুনি ধৈৰ্য ধৰি অলপ প্লেনিং প্ৰগ্ৰাম কৰি হ'লেও আপোনালোকে প্ৰেমক বিবাহত ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত ভাল দেখা গৈছে, অন্যথা আপোনালোকৰ অলপ অসুবিধাত দেখা দিব পাৰে। ঠিক আছে, তাৰপিছত ৰবি আৰু ৰবি গ্ৰহটোৱে 17 নৱেম্বৰ তাৰিখে ইয়াতে অষ্টম ঘৰত যাব। অষ্টম ঘৰত যেতিয়া যাব নিজৰ মিত্ৰ ৰাহিষ্ট হ'ব, এইটো ঘৰত ৰবি গ্ৰহটোৰ স্থিতি বেয়া নহয়। ঠিক আছে, সেইখিনি সময়ছোৱাত আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত মোটামুটি অলপ প্ৰেমৰ স্থানৰ অধিপতি যিহেতু সংঘৰ্ষৰ স্থানত যাব, প্ৰেমৰ ক্ষেত্ৰত অলপ চিন্তিত থাকিব পাৰে। বাকী বিশেষ আপোনালোকে চিন্তা কৰিব নালাগে, অলপ চিন্তিত মানে কেনেকুৱা আৰু ধৰি লওক কি হ'ব কি নহ'ব তেনেকুৱা ধৰণৰ আপোনালোকক চিন্তা অলপ আগুৰি ৰাখিব পাৰে। প্ৰেমৰ স্থানৰ অধিপতি আপোনালোকৰ যিহেতু বৰ্তমান নিশ্চস্থ ৰাহিত আছে 17 নৱেম্বৰ তাৰিখলৈকে, চ' আপোনালোকৰ অলপ সাৱধানে আগবাঢ়িব। তাৰপিছত এতিয়া বিবাহৰ বা পতি বা পত্নী স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু ভাগ্যৰ স্থানত আছে, এইখিনি সময়ছোৱাত এৰেঞ্জ মেৰেজৰ ক্ষেত্ৰতো ভাল দেখা গ'ল। নতুন নতুন সুযোগ সুবিধা বা আপোনালোকৰ কানেকশ্যন হ'ব পাৰে বা আপোনালোকৰ কাৰণে প্ৰপ'জেল আহিব পাৰে। এইখিনি সময়ছোৱাত শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা যথেষ্টখিনি ভাল দেখা গৈছে, যদিও শত্ৰু ৰাহিষ্ট হৈ আছে, এটা যিহেতু নেচাৰেল মানে ধৰি লওক ত্ৰিকোণ স্থানত আছে, অতিশয় শুভ স্থানত আছে। চ' এইখিনি সময়ছোৱাত বিবাহৰ কাৰণে আপোনালোকে আগবাঢ়িব পাৰে, বিশেষ অসুবিধা নাই। তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত, উচ্চ শিক্ষাৰ ক্ষেত্ৰত আৰু সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত, উচ্চ শিক্ষাৰ স্থানৰ অধিপতি ৰবি গ্ৰহটো যিহেতু নিশস্থ ৰাহিত আছে, চ' উচ্চ শিক্ষাৰ ক্ষেত্ৰত বা যিটো বুদ্ধিবৃত্তিৰ ক্ষেত্ৰত এইখিনি সময়ছোৱাত অলপ তাৰমানে যিখিনি কৰিব বিচাৰি আছে সেইটো ক্ষেত্ৰত আপোনালোকে অলপ আগতীয়াকৈ প্ৰিপেয়াৰ্ড হৈ আপোনালোকে আগবাঢ়িব লাগিব, তেতিয়াহে আপোনালোকে ভাল ফল পোৱাৰ ক্ষেত্ৰত সম্মত হ'ব। তাৰপিছত যদি চাওঁ এতিয়া উচ্চ শিক্ষাৰ স্থানত কোন কোন গ্ৰহৰ দৃষ্টি আছে, ইয়াতে অন কোনো গ্ৰহত যিহেতু দৃষ্টি নাই, চ' ৰবিৰ স্থিতি অনুযায়ী আপোনালোকৰ ফলাফলখিনি নিৰ্ভৰ কৰিব। বুদ্ধিবৃত্তিৰ ক্ষেত্ৰত, সন্তানৰ ক্ষেত্ৰত হওক, 17 অক্টোবৰ তাৰিখলৈকে নিশস্থ ৰাহিত থকাৰ কাৰণে যদিও এটা কেন্দ্ৰ স্থানস্থ হৈ আছে, এইটো দিগবলৰ অপজিটত আছে, মানে ধৰি লওক শুক্ৰ গ্ৰহটো ৰবি গ্ৰহটো ইয়াতে নিশস্থ ৰাহিত থাকে, চ' এইখিনি সময়ছোৱাত আপোনালোকে মোৰ মতেৰে বিবাহৰ ক্ষেত্ৰত অলপ পিছুৱাই থাকিব পাৰিলে ভাল হয়। 17 অক্টোবৰ তাৰিখৰ পিছত আপোনালোকে আগবাঢ়িব পাৰে কিন্তু নেক্সট মাহৰ অৰ্থাৎ ডিচেম্বৰৰ 17 তাৰিখৰ পিছত বিয়াৰ ডেট মতামতে আপোনালোকে ল'ব পাৰিব, তেতিয়া ৰবি গ্ৰহটো আহি আপোনালোকৰ ভাগ্যৰ স্থানত আহি যাব। ভাগ্যৰ স্থানত যেতিয়া আহিব মানে যেতিয়া ডিচেম্বৰ মাহত, ডিচেম্বৰৰ 17 তাৰিখৰ পিছত, তাৰপিছতে ডেটটো ল'ব পাৰে, তেতিয়া আপোনালোকৰ নিশ্চয় ভাল ফল আশা কৰিব পাৰিব। এতিয়া যদি চাওঁ আপোনালোকৰ সাধাৰণ শিক্ষাৰ স্থানৰ ক্ষেত্ৰত, সাধাৰণ শিক্ষাৰ স্থানত দেখিবলৈ পাৰিছে শনি আৰু বৃহস্পতিৰ ইয়াতে কম্বাইন দৃষ্টি আছে। বৃহস্পতি গ্ৰহটোৱে 21 নৱেম্বৰ তাৰিখে ইয়াতে যাব, চ' 21 তাৰিখৰ পিছৰ পৰা অকল শনি গ্ৰহটোৰ দৃষ্টি থাকিব। চ' আপোনালোকে পঢ়া শুনাৰ ক্ষেত্ৰত বিশেষ মন নাযাব পাৰে কাৰণ শনি গ্ৰহটোৰ দৃষ্টি শুভ বুলি ধৰা নহয়, য'তেই দৃষ্টি দিব তাতে হানি কৰে। ঠিক আছে, সপ্তম দৃষ্টি অন্যত লিপ্ত কৰে
ল'ব পাৰে। এইখিনি সময়ছোৱাত পঢ়া শুনাৰ ক্ষেত্ৰত যিসকল পিতৃ মাতৃ আছে বা পেৰেণ্টছৰ ফালৰ পৰাই অলপ বেছি যত্ন লোৱাটো বা বেছি অলপ তাগিদা দিয়াটো অলপ প্ৰয়োজন আছে। চ' পঢ়া শুনাৰ ক্ষেত্ৰত একচুৱেলি বেয়া নহয়। 21 নৱেম্বৰ তাৰিখলৈকে বৃহস্পতি নিজভংগ ৰাজযোগ বনাই যিহেতু বহি আছে, আপোনালোকে কষ্ট কৰক, আপোনালোকৰ কম্পিটিটিভ এক্সামৰ ক্ষেত্ৰতো ভালে দেখা গৈছে। ত' মেষ ৰাশিৰ লোকসকলৰ বাবে নৱেম্বৰ মাহটো কেনেকুৱা যাব মই গোটেইখিনিয়ে জনালোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।